ধন্যবাদ লৈ আহিছো এটা বিশেষ খবৰ কাইলৈ বাইছ জানুৱাৰী ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব আৰু কাইলৈ কেইবাটাও নিয়ম মানি চলিব লাগিব লগতে কাইলৈ বন্ধ থাকিব ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান সকলো চৰকাৰী শিক্ষানুষ্ঠান বন্ধ থাকিব লগতে ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানসমূহো বন্ধ ৰাখিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে কেইবাটাও আহ্বান জনাইছে দেশবাসীলৈ ইছলাম ধৰ্মাৱলম্বী আৰু খ্ৰীষ্টান ধৰ্মাৱলম্বী লোককো বিশেষ প্ৰাৰ্থনা কৰিবলৈ আহ্বান জনাইছে কাইলৈ দিনটোত লৈ আহিছো সবিশেষ খবৰ বাইশ জানুৱাৰীত বিয়লি চাৰি বজালৈ মাছ মাংসৰ দোকান বন্ধ ৰখাৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আর হোটেল রেস্তরাঁ সমূহত নিরামিষ আহার যোগান আহ্বান জানাইছে যেহেতু কাইলৈ রাম মন্দিৰৰ প্রাণ প্রতিষ্ঠা কৰা হব রামলালার প্রাণ প্রতিষ্ঠার সময় লৈকে আহ্বান জানাইছে র্যবাসীল কেবাটাও আহ্বান জানাইবাসী কাইল রাম মন্দিৰৰ প্রাণ প্রতিষ্ঠা সমারোহ আর কাইলৈ দিন যেহেতু রাম মন্দিৰৰ প্রাণ প্রতিষ্ঠা করা হব তার কেবাটাও আহ্বান জানাইছে দিন দু বজালৈ বন্ধ থাকিব সরকারি কার্যালয় কালি দিন দুই বজালে অর্ধশ্রুতি দিয়া হয়েছে সরকারি কর্মচারী সমূহক আৰু সম্পূৰ্ণৰূপে বন্ধ থাকিব কাইলৈ দিনটোত সকলো শিক্ষানুষ্ঠান কাইলৈ দিনটোত সকলো শিক্ষানুষ্ঠান সম্পূৰ্ণৰূপে বন্ধ থাকিব সংবাদ মেলত ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও আহ্বান জনাইছে কাইলৈ দিনটোত যিহেতু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব ৰাজ্যবাসীলৈ কেইবাটাও আহ্বান জনাইছে বাইশ জানুৱাৰীত ৰাজ্যৰ প্ৰতিটো নামঘৰত নাম কীৰ্তন কৰাৰ বাবে আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু কাইলৈ দিনটোতে কিন্তু ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান বন্ধ বন্ধ থাকিব সকলো চৰকাৰী শিক্ষানুষ্ঠান বন্ধ থাকিব আৰু লগতে ব্যক্তিগত যি শিক্ষা খণ্ড আছে ব্যক্তিগত যি শিক্ষানুষ্ঠানসমূহ আছে ব্যক্তিগত শিক্ষানুষ্ঠানসমূহকো বন্ধ ৰাখিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাইশ জানুৱাৰীত বিয়লি চাৰি বজালৈ মাছ মাংসৰ দোকান বন্ধ ৰখাৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু হোটেল ৰেষ্টুৰাসমূহতো নিৰামিষ আহাৰ যোগান ধৰিবলৈ আহ্বান জনাইছে ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়লৈকে উপবাসৰো আহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে কাইলৈ ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান বন্ধ থাকিব চৰকাৰী কাৰ্যালয়সমূহ দিনৰ দুই বজালৈকে বন্ধ থাকিব আৰু কাইলৈ চাৰি বজালৈকে বন্ধ থাকিব মাছ মাংসৰ দোকান ব্যৱসায়ীসকলকো দোকান পোহাৰ বন্ধ ৰখাৰ আহ্বান জনাইছে প্ৰধানমন্ত্ৰীয়ে আহ্বান জনাইছিলে যে দেশবাসীক আহ্বান জনাইছিলে যে কাইলৈ দিনটোত যাতে প্ৰতিটো পৰিয়ালে চাকি জ্বলাই আৰু আজিৰ দিনটোতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আহ্বান জনাইছে ৰাজ্য এগছিকৈ চাকি জ্বলাই এগচিকৈ যাতে ঘিঅৰ চাকি জ্বলাই তাৰ বাবে আহ্বান জনাইছে যিহেতু কাইলৈ এটা বিশেষ দিন দেশবাসীৰ বাবে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হবলৈ গৈ আছে পাঁচশ বছৰৰ অপেক্ষাৰ অন্ত পৰিব কাইলৈ দিনটোতে আৰু তাৰ বাবে মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মা শৰ্মাই ৰাজ্যবাসীলৈ কেইবাটাও আহ্বান জনাইছে কাইলৈ বন্ধ থাকিব ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান সকলো শিক্ষানুষ্ঠান চৰকাৰী যিসমূহ শিক্ষানুষ্ঠান আছে সকলো চৰকাৰী শিক্ষানুষ্ঠান বন্ধ থাকিব স্কুল কলেজ সকলো বন্ধ থাকিব কাইলৈ দিনটোতে আৰু যিসকল ব্যক্তিগত শিক্ষানুষ্ঠান আছে আৰু সেইসকলো বন্ধ ৰাখিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে ব্যৱসায়ীসকলকো আহ্বান জনাইছে কাইলৈ যাতে বন্ধ ৰাখে ব্যৱসায় ইসকলে যাতে দোকান পোহাৰ বন্ধ ৰাখে তাৰ বাবে আহ্বান জনাইছে আৰু কাইলৈ চাৰি বজালৈ বন্ধ থাকিব মাছ মাংসৰ দোকান কাইলৈ ৰাজ্যৰ সকলো চৰকাৰী শিক্ষানুষ্ঠান বন্ধ থাকিব লগতে ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানসমূহো বন্ধ ৰাখিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পাঁচশ বছৰ অপেক্ষাৰ অন্ত কৰিব কাইলৈ দেশবাসীৰ বাবে এটা বিশেষ দিন যিহেতু কাইলৈ দিনটো সকলোৱে অতি আগ্ৰহেৰে বাট চাইছিলে আৰু সেই আগ্ৰহৰ এতিয়া অন্ত কৰিব অপেক্ষাৰ অন্ত কৰিব কাইলৈ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতি কৰা হ'ব যি পাঁচশ বছৰৰ অপেক্ষা আছিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে কাইলৈ দিনটো সদায় নাখে পাঁচশ বছৰ পিছত এটা দিন আহিব তাৰ বাবে যাতে এই সকলো নিয়ম মানি চলে ৰাজ্যবাসীয়ে সেয়া আহ্বান জনাইছে আৰু ইছলাম আৰু খ্ৰীষ্টান ধৰ্মাৱলম্বী লোককো সোমবাৰৰ দিনটোত বিশেষ প্ৰাৰ্থনা নামাজ পঢ়িবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যাতে কাইলৈৰ দিনটোত ইছলাম ধৰ্মাৱলম্বী আৰু খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলে বিশেষ নামাজ বা বিশেষ প্ৰাৰ্থনা কৰে তাৰ বাবে আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও আহ্বান জনাইছে আৰু বিশেষকৈ কাইলৈ দিনটোত বন্ধ থাকিব চৰকাৰী সকলো শিক্ষানুষ্ঠান আৰু সকলো চৰকাৰী কৰ্মচাৰী কৰ্মচাৰীয়ে কাইলৈ পাব অৰ্ধশ্ৰুটি দুবজালৈকে কাইলৈ বন্ধ থাকিব সকলো চৰকাৰী কৰ্ম প্ৰতিষ্ঠান সকলো বন্ধ থাকিব কাইলৈ ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়লৈকে উপবাসৰো আহ্বান জনাইছে লগতে কাইলৈ দিনটো যাতে মন্দিৰ নামঘৰত নাম কীৰ্তন কৰে সকলোৱে সেয়াও আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই আৰু সেই মন্তব্য আমাৰ লগত আছে আমি দৰ্শকসকলক শুনাব বিচাৰিছো সেই মন্তব্য কালি আমি দুই বজালৈকে চৰকাৰী কাৰ্যালয়সমূহ বন্ধ ঘোষণা কৰিছো দুই এটা প্ৰশ্ন মানুহৰ মাজত আছিলে যে শিক্ষানুষ্ঠানসমূহ আকৌ দুটা বজাৰ পিছত হোৱাটো সম্ভৱ হ'ব জানো সেইকাৰণে আমি সিদ্ধান্ত লৈছোঁ যে শিক্ষানুষ্ঠানসমূহ গোটেই দিনটোৱে বন্ধ থাকিব শিক্ষানুষ্ঠানসমূহত অৰ্ধশ্ৰুটি নহয় শিক্ষানুষ্ঠানসমূহ সমগ্ৰ দিনটোৰ বাবেই বন্ধ থাকিব চৰকাৰী কাৰ্যালয়সমূহ দুই বজালৈকে বন্ধ থাকিব স্কুল এণ্ড ইউনিভাৰ্চিটিজ উইল বি ক্ল'জ ফৰ এণ্টায়াৰ ডে' দ্বিতীয়তে মই এইটো আমি কোনো নিৰ্দেশ দিয়া নাই বা কোনো আমি গভৰ্ণমেণ্ট নটিফিকেশ্যন আমি ইছ্যু কৰিব খোজা নাই তথাপিতো মই আমাৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহকো আহ্বান জনাম যে যিটো মুহূৰ্তত ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হৈ থাকিব সেই মুহূৰ্তখিনিত দোকান পোহাৰো যদি আমি বন্ধ কৰিব পাৰোঁ তেতিয়াহ'লে তাৰ কৰ্মচাৰীসকলেও ৰামলালা মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উৎসৱ চাব পাৰিব কাৰণ পাঁচ ছ বছৰৰ পিছত এনেকুৱা এটা দিন এদিনেই আহে না ভূত না ভৱিষ্যত সেইকাৰণে মই অসমৰ ব্যৱসায়ীসকলকো অনুৰোধ কৰিম যে আপোনালোকে যদি পাৰে তেতিয়াহ'লে অন্তত আগবেলা যিটো মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠা হ'ব দুঘণ্টা বা তিনি ঘণ্টা সময় সেইখিনি সময় যদি আপোনালোকে দোকান প্ৰতিষ্ঠান বন্ধ কৰে তেতিয়াহ'লে আমাৰ দোকান বা ব্যক্তিগত প্ৰতিষ্ঠানত কাম কৰা কৰ্মচাৰীসকলেও এই অনুষ্ঠানটো চাব পাৰিব কাৰণ মোক বহুতেইকেইদিন হোৱাটছআপ দি আছে যে চৰকাৰী কৰ্মচাৰীয়ে চাব পাৰিব আমি চাব নোৱাৰিম বুলি গতিকে সেই পৰিপ্ৰেক্ষিতত মই আহ্বান জনাম আমি কোনো গভৰ্ণমেণ্ট অৰ্ডাৰ ইছ্যু নকৰোঁ এইটো ক্ষেত্ৰত যে যদি পাৰে আপোনালোকে একজেক্টলি সেই সময়ছোৱাত আপোনালোকে যদি কমাৰ্চিয়েল এষ্টাব্লিছমেণ্ট আদি বন্ধ কৰিব পাৰে তেতিয়াহ'লে বাকীসকলেও প্ৰাণ প্ৰতিষ্ঠা উৎসৱটো ভালকৈ চাব পাৰিব অসমবাসী ৰাইজলৈ মোৰ এটা আবেদন আছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অহাকালি আমাৰ ঘৰসমূহত বা প্ৰতিটো পৰিয়ালকে নিজৰ ঘৰৰ সন্মুখত একোটাকৈ চাকি জ্বলাবৰ বাবে বা দিৱা জ্বলাবৰ বাবে আহ্বান জনাইছে অসমত যাতে এই কাৰ্যসূচীটো সম্পূৰ্ণ সফল হয় তাৰ বাবে মই আমাৰ অসমবাসী ৰাইজক নিজৰ ঘৰৰ সন্মুখত এটা মাটি চাকিয়ে হওক বা নিজৰ ঘৰৰ সন্মুখত কিবা লাইটিঙে কৰোঁ অলপ পোহৰৰ যিটো আমি উৎসৱ বুলি কওঁ ঠিক দেৱালী বুলিও মই কোৱা নাই কাৰণ ইয়াতে ইয়াত এটা আধ্যাত্মিকতাৰ ভাৱ এটা থাকিব আৰু আমি অবতৰীয়া দেৱালীও কৰিব খোজা নাই কিন্তু অলপমান আলোকৰ ব্যৱস্থা কৰিলে যে কোনোবাই যদি পাৰে ঘৰৰ সন্মুখত লিচু লাইটে লগালে কোনোবাই পৰা নাই মাটিৰ চাকি এটা জ্বলালে ঘিউৰ চাকি এটা জ্বলালে ঘৰৰ সন্মুখত সন্ধিয়া চাকি এগচি জ্বলাবৰ বাবে মই আহ্বান জনাম ইতিমধ্যে মই আৰু এটা আহ্বান জনাইছোঁ যে আমাৰ আই মাতৃসকলক ৰামলালা প্ৰতিষ্ঠা হোৱাৰ পিছত কালি গধূলি আমাৰ নিজৰ নিজৰ নামঘৰসমূহত আমি যাতে অলপ নাম কীৰ্তন কৰি পৰিৱেশটো আৰু অধিক এটা আধ্যাত্মিকতা ৰূপ দিয়াৰ বাবে চেষ্টা কৰোঁ মুঠতে চাৰিটা অনুৰোধ যে চৰকাৰী কাৰ্যালয় দুটা বজাত খুলিব গোটেই দিনটো বন্ধ থাকিব শিক্ষানুষ্ঠান বিশ্ববিদ্যালয় ব্যক্তিগত শিক্ষানুষ্ঠান যিমান আছে সকলোৱে কালি দিনটোত সকলো বন্ধ থাকিব লাগে কিন্তু ব্যক্তিগত শিক্ষানুষ্ঠানক মই অনুৰোধ কৰিম চৰকাৰী শিক্ষানুষ্ঠান বন্ধ থাকিব ব্যক্তিগত শিক্ষানুষ্ঠানেই হওক বা ব্যক্তিগত দোকান পোহাৰ বা আন ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ অন্তত ৰামলালাৰ মূৰ্তি প্ৰাণ প্ৰাণ প্ৰতিষ্ঠা কৰাৰ সময়ছোৱাত তেখেতসকলে যদি নিজৰ কমাৰ্চিয়েল এষ্টাব্লিছমেণ্ট বন্ধ কৰি ৰাখে সেইটো অত্যন্ত আদৰণীয় হ'ব তাৰ কৰ্মচাৰীসকলে অনুষ্ঠানটোত ভাগ ল'ব পাৰিব সন্ধিয়া নিজৰ নিজৰ ঘৰত প্ৰদীপ জ্বলাবৰ বাবে আহ্বান জনাম কোনোবাই যদি পাৰে লিচু লাইট ৰঙালাইট কোনোবাই যদি পাৰে চাকি কোনোবাই যদি পাৰে ঘিউৰ চাকি মাটিতেলৰ চাকি মিঠাতেলৰ চাকি যিধৰণে পাৰে আৰু নামঘৰত গধূলি প্ৰাৰ্থনা আৰু এইখিনি কৰিবলৈ যাওঁতে মই আন ধৰ্মাৱলম্বী যি লোক আছে আমাৰ ইছলাম বিশ্বাস কৰা লোকেই হওক গীৰ্জা উপাসনা কৰা লোকসকলে হওক কালি সকলোকে মই আহ্বান জনাম যে সকলোৱে যাতে এটা স্পেচিয়েল প্ৰেয়াৰ বা স্পেচিয়েল নামাজ পঢ়ে যাতে ভাৰতবৰ্ষত আমাৰ সকলো জাতি ধৰ্মৰ লোক আমি একেলগে মিলিজুলি থাকিব পাৰোঁ